আৰু মাত্ৰ কেইটামান ক্ষণ অপেক্ষাৰ আৰু উৎকণ্ঠাৰ মাজত সমগ্ৰ ভাৰতবাসী সন্ধিয়া ছয় বজাৰ পিছত চন্দ্ৰৰ দক্ষিণ মেৰুত প্ৰথমবাৰৰ বাবে ছফ্ট লেণ্ডিং কৰিব চন্দ্ৰযান তিনিয়ে। চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব লগা এই চন্দ্ৰযান তিনিৰ ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'ল অসমৰ এগৰাকী বোৱাৰী। চন্দ্ৰযান তিনিৰ সমগ্ৰ অভিযানৰ সাক্ষী হৈ আছে তিনিচুকীয়াৰ বোৱাৰী নিধি শৰ্মা। নিধি শৰ্মা আৰম্ভণিৰে পৰা জড়িত আছিল চন্দ্ৰযান তিনিৰ সৈতে। চন্দ্ৰযান তিনিৰ গৌৰৱময় যাত্ৰাৰ সাক্ষী হৈছে নিধি শৰ্মা। কেৱল চন্দ্ৰযান তিনিয়ে নহয়, নিধি শৰ্মাই ইয়াৰ পূৰ্বে চন্দ্ৰযান দুইৰ সৈতেও জড়িত আছিল। বিগত বহু বছৰৰ পৰা ইছৰোত বৈজ্ঞানিক হিচাপে কৰ্মৰত হৈ আছে নিধি শৰ্মা। তিনিচুকীয়া ৰাজা আলীৰ দীপক দেৱ আৰু শিখাদেৱৰ বোৱাৰী আৰু দিবাকৰ দেৱৰ পত্নী নিধি শৰ্মা। 2019 চনত নিধি শৰ্মা আৰু দিবাকৰ দেৱৰ সৈতে বিবাহ সম্পন্ন হয় তিনিচুকীয়াত। বিগত 10 বছৰৰ পৰা কৰ্মৰত হৈ আছে নিধি ইছৰোত। নিধি শৰ্মাই দিছে একাগ্ৰতা আৰু কৰ্মস্পৃহাৰ সঠিক পৰিচয়, কাৰণ নিধি শৰ্মা বৰ্তমান 5 মাহৰ সন্তান সম্ভৱা যদিও দিনক ৰাতি কৰি অশেষ কষ্ট কৰি আছে দেশবাসীৰ বাবে। চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰি ইছৰোত অশেষ কষ্ট কৰিছে নিধিয়ে। কোলাত 5 মহীয়া সন্তান লৈ চন্দ্ৰযান তিনিৰ হৈ কাম কৰি গৈছে নিধিয়ে। চন্দ্ৰযান তিনিৰ সৈতে নিধিৰ জড়িত খবৰ বিয়পি পৰাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে অসমবাসী। সকলোৱে আশা কৰিছে চন্দ্ৰযান তিনিয়ে সমগ্ৰ বিশ্বত ৰচনা কৰক ইতিহাস। সফলতাৰ কামনাৰে মন্দিৰ মছজিদতো চলিছে প্ৰাৰ্থনা দোৱা। নিধি শৰ্মাৰ এই সফলতাৰ বাবে এতিয়া গৌৰৱী পৰিয়াল, শহুৰ শাহুৰ, স্বামী আৰু সমগ্ৰ অসমবাসী। কথাটো, তাই মোৰ বোৱাৰী হৈ আহিছে 2019 জানুৱাৰী মাহত। তারপরা আজিলেকে তার মাজত আমালোকে এটাও মাইনাস পয়েন্ট দেখা নাই যে এইটার কারণে আমালোকে তাইর উপর খং করিম, বেয়া পাম বা এটা দুটা কথা কম। তাই ছোৱালীজনী ইমান ভাল, আমার নিজের ছোৱালী হলেও কি জানি এনেকা ভাল নহলহেতেন। আর তাই তো আমার বোয়ারী কোয়ার কারণে তাই বোয়ারী, আর তো তাই আমার ছোৱালীর নিচানা। ময়ও যথেষ্ট মরম করো তাই, আর তাই সদায় তাই প্রাউড ফিল করে যে মা আমি তো সঁচাকে মই তো বহুত লাকি হওঁ যে আপোনালোকৰ পৰা আপোনালোকৰ নিচিনা আমি শ্বশুৰ চাচুৰি পালোঁ। আৰু আজিৰ দিনটোৰ কথা হ'ল, আজিৰ দিনটো সঁচাকৈ আজি বহুত এটা ডাঙৰ দিন। আমি কিয় গোটা তিনিচুকীয়াবাসী, গোটাই ভাৰতবাসী আজিৰ দিনটোৰ গধূলিৰ কাৰণে অপেক্ষা কৰি আছে যে ভাল এটা খবৰ পাব। আৰু আমাৰ ভগৱানৰ ওচৰত একেই প্ৰাৰ্থনা, আজিৰ দিনটো যেন তেখেতৰ পৰিশ্ৰম যেন সাৰ্থক হয়, তেখেত যেন সাকসেসফুল হয়, এইটার কারণে আমার একটা প্রার্থনা ভগবানের ওসব হামেশা আছে। ময়ও অপেক্ষা করে আছো গধূলির কারণে। এইবিল একো কো নিম, তাই কেতিয়াও এইবিল অফিসের কথাতে কেতিয়াও ঘর ডিসকাশন নকরে, আর আমার লগতো দূরের কথা, তাই হাজবেন্ডের লগতো ডিসকাশন নকরে। আমি একসপ্তাহমান আগতে কন্ট্যাক্ট করেছিল, মই করেছিল এই কারণে যে তাই যেহেতু প্রেগনেন্ট, মোৰ এটা চিন্তা সদায় লাগি থাকে তাই কেনেকা আছে, কি খাই আছে, তাইৰ শৰীৰ কেনেকা, ভাল আছে না নাই, ঔষধ পত্ৰ টাইমলি লৈ আছে কি নাই, এইটোৰ কাৰণে মই ফোন কৰিছিলোঁ। তাই কৈছে মা আপুনি এতিয়া মোৰ এইবিলাক এই চাইডৰ চিন্তাটো আপুনি এৰি দিয়ক, খালি আমাৰ এটাই চিন্তা যে আছে আজিৰ দিনটোৰ কথা। তাই কৈছিলে যে আপুনি ঠাকুৰৰ ওচৰত প্ৰাৰ্থনা কৰক আজিৰ দিনটো যেন ছাকচেছফুল হয়, আমালোকে যে ইমান দিনৰ পৰা ইমান কষ্ট কৰি আছোঁ, আমাৰ টীমটো যে কষ্ট কৰি আছে, আমালোকৰ কষ্ট যেন সাৰ্থক হয়। আজির দিন তো যার পাশত মানে মূল কথা ভাবিম, তাই তাই কথা ভাবিব আজির দিন তো যার পাশত। তো মানে আর কি কম, আমি অত্যন্ত গৌরবর বিষয়, আমার কারণে গৌরবান্বিত হয়ে আছো যে আমার ঘরে ছোৱালী, আমার বহু যে ইসরোর নিচানা একটা ইন্টারন্যাশনালি ফেম অর্গানাইজেশনত কাম করে আছে, আর বিজ্ঞানী হিসাবে কাম করে আছে, আর তার উপর চন্দ্রায়ণ প্রজেক্টর লগত কাম করে আছে, তাতে একটা ডর রেসপন্সিবিলিটি লৈ আছে। এইবর গর্বর বিষয় আমার কারণে, যদিও আমি বড় বিশেষ নাজানো কি করে আছে, কেনকা কি করে আছে, কি তাই কাম, কি ধরনের কাম, কিন্তু কিন্তু এইটাই জানো যে বড় ইম্পর্টেন্ট কাম করে আছে, বড় হাই সিকিউরিটি রিলেটেড কাম করে আছে, যত সাধারণ মানুষে জনার কথা নয়, আমিও সাধারণ মানুষ, শ্বশুর হলে কি হব, সাধারণ মানুষ তো জনার সম্ভাবনা নাই বা জনার দরকারও নাই
তো তাইও আমাক নকয় এইবোৰ কথা, কিন্তু আমি জানো যে তাই এটা বৰ ছিৰিয়াছ বহুত ইম্পৰ্টেণ্ট কাম কৰি আছে আৰু তাইৰ ইনভলভমেণ্ট টাইম তাইৰ এটেনশ্যন দেখি গম পাওঁ যে বৰ ডাঙৰ কাম কৰি আছে, আৰু যাৰ কাৰণে আমি গৌৰৱান্বিত যে আমাৰ ঘৰৰ ছোৱালী এজনী ইমান ডাঙৰ কাম কৰি আছে আৰু ইমান দেশৰ এটা গৌৰৱৰ কাৰণে তাই কাম কৰি আছে। এইটো লৈ আমি অত্যন্ত উৎসাহিত আৰু আনন্দিত।